हेलो फ्रेंड्स नमस्कार আজি মই মোৰ সেন্টাৰ গুৱাহাটীৰ পৰা মোৰ তাত এজনী পেশেন্ট আহিছে বহুত উছৰৰ পৰা কথা পাতিম জানিম কি প্ৰবলেম লৈ আহিছিলে বৰ্তমান কেনেকুৱা কি ৰিজাল্টস নমস্কাৰ নমস্কাৰ কি নাম আপোনাৰ মোৰ নাম দীপশিখা ডেকা দীপশিখা ডেকা আচ্ছা কি প্ৰবলেম আছে মোৰ ককালৰ বিষ আছিল লেফট সাইডৰ উঠিবও নোৱাৰো বহিবও নোৱাৰো মানে একোৱে পাৰা নাছিলো আৰু বও পাৰা নাছিলো ভালকে কেতিয়া পৰা হৈছিলে মোৰ 2 মাহ 3 মাহ হল নৱেম্বৰৰ পৰা হৈছিল নৱেম্বৰৰ পৰা কিবা কৰোতে হৈছিল না এনে হৈ গল নাই একো কৰা নাছিলো কিন্তু মানে বিছনাত বহি কিনে লিখি থকা যায় যে বেছিকে ওকে সো ইয়াতে আজি ট্ৰিটমেন্ট হ'ব আপোনাৰ এই ট্ৰিটমেন্টৰ কিছুমান ক্লিপস দেখাব পাৰিম নে जो सबे बुझी पाओ सबे गम पाओ जे बिग ভাল হয় बिग ভাল কৰিব লাগে বিনা পেইন কিলার বিনা ইনজেকশনত ভাল হৈ যায় রাইট সো মই হেল্প কৰিম আমাৰ অসম জনতাক বুজাবলৈ আপুনিও দুটা খাৰ কথা ক'ব আমাৰ অসম জনতাক বুজাবলৈ যত सबे বুজি পাও বস্তুটো রাইট বেছি লেট নকৰো আজি সেশনটো স্টার্ট কৰো ৰিজাল্টস কি আছে কি নাই আমি আগত সেশনটো কমপ্লিট কৰো তাৰ পিছতে আমি কথা পাতিম ঠিক আছে শিওর টাইট কৰিব নালাগে ঢিলা আৰু ওকে ওকে ओके इमान নহয় অলপ बस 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 এইফালে ঘূৰি পেলাই উঠক খুচৰি চাও কেনেকুৱা লাগিছে ভাল লাগিছে কি ভাল লাগিছে মানে বিখটো ফিল হোৱা নাই খসা কৈছে নে মিছা কৈছে খসা কৈছো কিমান বিগ ফিল হোৱা নাই মানে মইতো 5 দিন কৰিলো ন আজি মিলে 5 দিন হল মানে 2 দিন নে 3 দিন কৰাৰ পিছত আৰু বিখটো হোৱা নাই ফাৰ্মেসি পৰা পেইন কিলাৰ খাইছিল নেকি খাইছিলো আগতে নি ইয়াতে কৰাৰ পিছত নহয় ইয়াত কৰাৰ পিছত নাই খোৱা আগতে খাইছিলো খসা শিওৰ শিওৰ ক'ত পঢ়ে আপুনি মই এসবি দেউৰা ঠিক আছে ক'ত আছে বড়া সার্ভিস কিহত পঢ়ি আছে বিএ 4th সেম বিএ 4th সেম সো আজি কালি জীवन যুৱতী হা বিখত ঘৰত সহ্য কৰি আছে বা বিখ হলে পেইন কিলাৰ খায় ভলনি বাম তেল লগায় মালিশ কৰায় হিয়ন্তক আপুনি কি মেসেজ দিব বিচাৰিব যে হিয়ন্তক কি কৰিব লাগে খালি পেইন কিলাৰ খাব লাগে নে ট্ৰিটমেন্ট লৈ ভাল হ'ব লাগে কি কৰিব লাগে পেইন কিলাৰ খোৱাটো বেছিকে খোৱা এনেও বেয়া হয় বেছিকে খালেতো বেয়া হয় পেইন কিলাৰটো সোনকালে ট্ৰিটমেন্টটো ল'ব লাগে আৰু বেছি হৈ গলে আৰু বেয়াহে পৰি যাব সোনকালে ট্ৰিটমেন্টটো লৈ ঠিক হ'ব লাগে হয়না শিওৰ শিওৰ